নমস্কাৰ মই modhusmita আপোনালোক সকলোকে লুক্স বিউটিকলে স্বাগতম জনাইছো আজি আপোনালোকে বিচাৰি থকা কালাৰ গুণাত সুপাৰ কটনৰ জোৰা লৈ পেলাই আহিছো আপোনালোকৰ যদি মন পছন্দৰ হয় তেনেহলে সোনকালে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব কাৰণ পূজাৰ আগত এখিনি কাপোৰ আৰু ৰিষ্টক নহব যিখিনি আছে সেইখিনি মই আজি আপোনালোকক দেখুৱাম যদি আপোনালোকৰ ভাল লাগে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব যোৰহাট ডিস্ট্ৰিক্টৰ ভিতৰত কভাৰ কৰিব পৰা এৰিয়া হলে কেছ অন ডেলিভাৰী ব্যৱস্থা আছে নহলে ডিটিডিসি থ্ৰেডে কাপোৰ পঠিওৱা হ'ব আজি এটা আৰম্ভ কৰো সব খুব ধুনিয়া গ্ৰে কালাৰতে আহিব গ্ৰে কালাৰ এটু কাৰণে বনোৱা হৈছে এটু কালাৰ যেটো গুণা কৰা হৈছে এটু সবতে ফুটি নুঠে জিলিকি নুঠে পাতল কালাৰ এই বস্তুটো জিলিকি নুঠে হেতু কাৰণে এই গ্ৰে কালাৰটো ওপৰতে বেছি গুৰুত্ব দিয়া হৈছে এটু সব অকমান পিংকিষ্ট কালাৰ আহিব একেবাৰে পিংকু নহয় কিন্তু কপাৰ কালাৰো নহয় অকমান পিংকিষ্ট কালাৰত আহিব খুব ধুনিয়া হয় আসলটো অকমান সব বগা বগা মিনাও কৰা হৈছে বগা এটু মিনাও কৰা হৈছে খুব ধুনিয়া কাপোৰ যদি আপোনালোকে ভাল লাগে আপোনালোকৰ তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব ইয়াৰো বহুত কালেকশন অহা নাই যিখিনি আহিছে মই আপোনালোকক দেখুৱাই দিম কৰবাৰ এপিস আছে কৰবাৰ দুপিস আছে হেনেকুৱা ধৰণে কাপোৰখিনি হৈছে যদি আপোনালোকৰ ভাল লাগে তেনেহলে সোনকালে যোগাযোগ কৰিব এটু কাৰণে যে পূজাৰ আগত আৰু কালাৰ গুণা ৰিষ্টক নহব পিছত পাই যাব পূজাৰ আগত নহব এটু আহিব সক আসলটো এটু আহিব আসলটো আৰু গুটেই গাতে এনেকে সৰু সৰুকে ফুলখিনি বসা হৈছে গুটে গাতে এনেকে ফুলখিনি বসা হৈছে এখিনি আহিব তাৰে সাইডৰ পাৰিখিনি এখিনি থাকিব তাৰে সাইডৰ পাৰিখিনি খুব ধুনিয়া ইউনিক কাপোৰ হয় যদি আপোনালোকৰ ভাল লাগে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব এখন আহিব সব তাৰে মেখেলাখন এখন থাকিব তাৰে মেখেলাখন এইটো আহিব ব্লাউজৰ পিস এখিনি হাতত তিনটা পাৰি নিচিনাকে এখিনি এনেকে থাকিব যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব ইয়াৰ দাম হৈছে 1400 টকা আপোনালোকে এতিয়া ভাবিব পাৰে আগতে মই 1350 টকাত দিলো এতিয়ানো কিয় 1400 দিলো যেহেতু হেতু এমাহ ডেৰ মাহৰ আগৰ মই যিখিনি কাপোৰ দেখুৱাইছিলো তেতিয়া 1350 টকাতে মই সেল কৰিছিলো কিন্তু এতিয়া যেহেতু সিজন আহিছে পূজাৰ আৰু হুটাৰো অকনমান দাম বাঢ়িছে হেতু কাৰণে মই 50 रुपीस টা বহাব লগিয়া হৈছে এজুসক খুব ধুনিয়া কাপোৰ হয় কালাৰ গুণা ওপৰত আছে যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব ইয়াৰ দাম হৈছে 1400 টকা আৰু আপোনালোকে প্ৰত্যেকজোৰ কাপোৰৰ লগতে সেপ্টেম্বৰ মাহত অনলাইন অফলাইন যি সকলে কাপোৰ ক্ৰয় কৰি আছে তেওঁলোকক মই সৰু এটা গিফট দিছো আৰু প্ৰত্যেকজোৰ কাপোৰতে অহা সেপ্টেম্বৰ 30 তাৰিখলৈকে আপোনালোকে পাই থাকিব যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব এজুৰ দেখুৱাওক তিনটা কালাৰ আছে গ্ৰীন কপাৰ কালাৰ আৰু এটু পিংক ইয়াৰ এই আসলত এটু আপোনাৰ গোল্ডেন মিনা কৰিছে এখন আহিব সাদৰখনৰ আসলটো আৰু গুটে গাতে এনেকে পিংক গ্ৰীন কপাৰ কালাৰ তিনটা কালাৰে ফুলখিনি বাছিছে এখিনি আহিব গ্ৰীনত সাইডৰ পাৰিখিনি এখন থাকিব তাৰে মেখেলাখন এখন থাকিব তাৰে মেখেলাখন এইটো আহিব ব্লাউজৰ পিস যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব দাম হৈছে 1400 টকা এজুৰ খুব ধুনিয়া সব কালাৰটো এবাৰ প্ৰথম আহিছে খুব ধুনিয়া এটু বেঙুনিয়া টাইপৰ কালাৰটো কিন্তু যেহেতু এটু গুণা কাম কৰিছে তো হেতুৰ কাৰণে তাৰ সাইনটো অকমান বেলেগ ধৰণৰ হৈছে আমাৰ এনে যেটো নৰমালি খুটাৰ বেঙুনিয়া হয় হেতুতকে বস্তুটো অকনমান বেলেগ ধৰণৰ হৈছে যেহেতু এটু অকনমান দেখিছে নহয় আপোনালোকে লাইটত ইয়াৰ কালাৰটো অলপমান চেঞ্জ হৈ যায় খুব ধুনিয়া কাপোৰ হয় আৰু ইয়াৰটো দেখিছে আসলত এনেকে বগা সিলভাৰ কালাৰ মিনা কৰিছে যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব দাম একেই হ'ব 1400 টকা খালি আপোনালোকৰ যি সকলে কাপোৰ পছন্দ কৰিছে বা ভাল লাগিছে তেনেহলে সোনকালে পেমেন্টটো কৰি আপোনালোকে বুকিং কৰিব এখন সব সাদৰৰ ভিতৰত
এনেকৈ সৰু সৰুকৈ ফুলখিনি বচা হৈছে এইটো আহিব আঁচলটো এইখিনি থাকিব সাইডৰ পাৰিখিনি এইখিনি থাকিব সাইডৰ পাৰিখিনি এইখিনি কাপোৰ যিসকলে লৈছে খুব ভাল পাইছে মই তেওঁলোকক অনুৰোধ কৰিম যিসকলে লৈছে তেওঁলোকে যাতে কমেন্ট এটা কৰি জনায় কাপোৰযোৰ সঁচাকৈ তেওঁলোকে হোৱাটছএপত মেছেজ কৰিছে যদিও মই আশা কৰোঁ আপোনালোকে এই ভিডিঅ'তে কমেন্ট কৰি পেলাই জনাব কাপোৰযোৰ আপোনালোকে কেনেকুৱা পাইছে এখন আহিব চক তাৰে মেখেলাখন এইটো থাকিব তাৰে ব্লাউজৰ পিস যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব দাম হৈছে 1400 টকা আৰু এজোৰ দেখুৱাম এটো কপাৰ কালাৰ আৰু গ্ৰীন গুনা মাৰিছে আৰু এটো সক আসলত এটো গ্ৰীন কালাৰ মিনা মাৰিছে প্ৰত্যেকযোৰ কাপোৰে খুবেই ধুনিয়া পূজাত পিন্ধিবৰ কাৰণে বিৰাটেই ধুনিয়া এজোৰ কাপোৰ হয় যদি ভাল লাগিছে তেনেহলে সোনকালে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব এইখিনি আহিব আসল এইখিনি থাকিব সাইডৰ পাৰিখিনি আৰু গুটেই গাতে এনেকে গ্ৰীন আৰু কপাৰ কালাৰ গুনাৰে ফুলখিনি বাচিছে যদি ভাল লাগিছে তেনেহলে সোনকালে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব এখন আহিছে মেখেলাখন আৰু এইটো থাকিব তাৰে ব্লাউজৰ পিস দাম হৈছে 1400 টকা যদি ভাল লাগিছে তেনেহলে সোনকালে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব বহুতেই খুধি আছে ক্যাশ অন ডেলিভাৰী নহয় নেকি মই যোৰহাট ডিস্ট্ৰিক্টৰ ভিতৰত যেহেতু মই লাইভটো যোৰহাটৰ পৰা আহো যিমান খিনি কভাৰ কৰিব পাৰো মই হিমান খিনিলৈকে ক্যাশ অন ডেলিভাৰী ব্যৱস্থা ৰখা হৈছে বাকি তাৰ ওপৰত হলে আপোনালোকে ডিটিডিসি থ্ৰেডিয়ে ল'ব লাগিব আৰু ক্যাশ অন ডেলিভাৰী ল'বলৈ বহুতখিনি অসুবিধা হয় কাৰণ ক্যাশ অন ডেলিভাৰী হলে অৰ্ডাৰটো কৰাৰ পিছত কেতিয়াবা এটো দিবলৈ গলে কেনসেলো কৰি দিয়ে কিন্তু আমি যেতিয়া ডিটিডিসি থ্ৰেডি ক্যাশ অন ডেলিভাৰী ব্যৱস্থাটো আমি কৰো তেওঁলোকে কাপোৰ লক বা নলক আমি তেওঁলোকক পেমেন্ট কৰিবলগীয়া হয় আৰু যেতিয়া কাপোৰযোৰ ৰিটাৰ্ণ আহে তেতিয়া হলে আমাৰ যথেষ্টখিনি লোকসান হয় হেতু কাৰণে আমি ক্যাশ অন ডেলিভাৰী ব্যৱস্থা এতিয়ালৈকে ৰখা নাই ৰাখিছো যিখিনি মই কভাৰ কৰিব পাৰো যিখিনি এৰিয়াত মই কভাৰ কৰিব পাৰো সেইখিনি এৰিয়াতে মই ক্যাশ অন ডেলিভাৰী ব্যৱস্থা ৰাখিছো আৰু এজোৰ দেখুৱাও চক এজোৰ আগৰ যত এটো কপাৰ কালাৰত আছে এটো অকমান পিংকিষ্ট কালাৰত আছে আৰু লগত আছে এটো গ্ৰীন আৰু ইয়াৰো এনেকে আসলটোত গ্ৰীন মিনা কৰিছে খুব ধুনিয়া কাপোৰ কেজুমান লৈ আহিছো আজি পূজা বুলি কেজুমান বেছিকৈ লৈ আহিছো আপোনালোকে চাই লওক যেহেতু পূজা একেবাৰে ওচৰ চাপিছে আৰু দেৰি হলে আপোনালোকে সিলৱাৰ কথা থাকে হেতু কাৰণে আজি কেজুমান খৰকে কাপোৰ লৈ আহিছো আপোনালোকৰ মন পছন্দৰ হলে সোনকালে স্ক্ৰিনশ্বটটো লৈ পেলাই কাপোৰ বুকিং কৰিব এসক মাজত এনেকুৱা ধৰণে গ্ৰীন আৰু পিংক কালাৰটোৰ ফুলখিনি বাচিছে এইটো আহিব আসলটো এইখিনি থাকিব তাৰে সাইডৰ পাৰিখিনি এইখিনি থাকিব সাইডৰ পাৰিখিনি আৰু এই কাপোৰযোৰ গৰমত পিন্ধিবলৈও খুব আৰামদায়ক কাপোৰ হ'ব এখন আহিব চক তাৰে মেখেলাখন এখন আহিব মেখেলাখন এটো থাকিব ব্লাউজৰ পিস দাম একে 1400 টকা যদি ভাল লাগিছে তেনেহলে সোনকালে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব কালাৰ গুণাতে এটো আপোনাৰ একদম লাইট অৰেঞ্জ কালাৰ একেবাৰে লাইট অৰেঞ্জ কিবা মসুৰ কালাৰ টাইপত ইয়াতে আপোনালোকে অকণমান কালাৰটো পাতল দেখিছে অকণমান পাতল দেখিছে জাস্ট এনেকুৱাই কালাৰটো আৰু তাতে এটো সব কপাৰ কালাৰ গুনা মাৰিছে আৰু এনেকে সিলভাৰ মিনা কৰা হৈছে সিলভাৰ মিনাৰ কৰিছে আৰু কপাৰ কালাৰ গুনা মাৰিছে ধৰিব পাৰিছে নে খুব ধুনিয়া এজোৰ কাপোৰ হয় এসি কটনৰ জোৰা হয় যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব এজোৰ দাম হৈছে 1300 টকা এজোৰ দাম হৈছে 1300 টকা এইখিনি আহিব সক অকণমান বহলকে সাইডৰ পাৰিখিনি এইখিনি আহিব সাইডৰ পাৰিখিনি আৰু গুটে গাতে এনেকে এটা সিলভাৰ আৰু এনেকে এটা কপাৰ কালাৰ এইখিনি ফুল বাচিছে গুটে গাতে এনেকুৱা ধৰণে ফুল বসা হৈছে অকণমান হেৰেঙাকে আছে বৰ ঘনকে নাই কাপোৰযোৰ এসি কটনৰ জোৰা হয় যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব ইয়াৰ দাম হৈছে 1300 টকা এখন আহিলে সাদৰখন এইখিনি হল সাইডৰ পাৰি
এইখন আহিব মেখেলাখন খুব ধুনীয়া কাপোৰ হয় এযোৰ আপোনালোকে ধুনীয়াকৈ পূজাত পিন্ধি যাব পাৰিব এইখন আহিছে সব মেখেলাখন এইখন আহিছে মেখেলাখন এইটো আহিব ব্লাউজৰ পাৰি ব্লাউজটো বাকি এনে সিম্পল থাকিব এনেকুৱা এটা পাৰি থাকিব যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব দাম হৈছে 1300 টকা সুপাৰ কটনত কমন বেলেগ কালাৰত কেজুমান কাপোৰ দেখো এইকেজোৰ খুব ধুনীয়া কাপোৰ আপোনালোকে পিন্ধি আৰাম পাব এটো আছে মেহেন্দি গ্ৰীন আৰু আসলটো এনেকুৱা ধৰণে আছে সব পিংক আৰু ভাইলেট কালাৰত আছে আসলটো আৰু গাত এনেকে পিংক কালাৰ ফুলখিনি বাছিছে খুব ধুনীয়া কাপোৰযোৰ যথেষ্ট পাতল হয় কাপোৰযোৰ পাতল হয় আপোনালোকে গৰমত পিন্ধি পেলাই ভাল পাব খুব ধুনীয়া কাপোৰ হয় যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব ইয়াৰ দাম হৈছে 1400 টকা ইয়াৰ দামটো হৈছে 1400 টকা এখন আহিব সব মেখেলাখন এটো ব্লাউজৰ পিছ হ'ব হাতত এনেকুৱা এটা পাৰি থাকিব খুব ধুনীয়া কাপোৰ হয় যদি ভাল লাগিছে স্ক্ৰিনশ্বটটো লৈ আমালে পঠাব দাম হৈছে 1400 টকা পূজা আহিছে যেহেতু হেতু কাৰণে আপোনালোকক মই কেজুমান কাপোৰ আনি যদিও আজি কেজুমান বেছিকে কাপোৰ দেখুৱাই দিছো যদি ভাল লাগে তেনেহলে সোনকালে আপোনালোকে কাপোৰ বুকিং কৰি ল'ব এযোৰ সব মেৰুন কালাৰত আছে খুব ধুনীয়া এটা কালাৰ হয় মেৰুন কালাৰত আছে এটো ব্লু ফিৰোজা ব্লু আৰু ৰেড সব খুব ধুনীয়া কাপোৰ হয় গোটে গাতে নেকে নীলা ৰঙৰে ফুলখিনি বাছিছে এটো আহিব আসলটো এখন আহিব মেখেলাখন এখিনি থাকিব সাইডৰ পাৰিখিনি ব্লাউজটো সিম্পল হ'ব তাতে এনেকুৱা এটা পাৰি থাকিব যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব পূজাত পিন্ধিব পৰা এযোৰ ধুনীয়া কাপোৰ দাম হৈছে 1400 টকা যদি ভাল লাগে স্ক্ৰিনশ্বটটো মাৰি সোনকালে পঠাব আৰু এযোৰ খুব ধুনীয়া কাপোৰ দেখুৱাছো মেৰুন কালাৰতে আছে কাপোৰযোৰ কালাৰ কন্ট্ৰাস্টটো আসলৰ খুবেই মোৰ খুব ভাল লাগিছে একচুয়ালি ইয়েলো আৰু ব্লুত আছে দেখিছেনে আৰু গোটে গাতে এনেকে ইয়েলো ফুল বসা হৈছে খুব ধুনীয়া কাপোৰ হয় যদি আপুনি পিন্ধিও কিন্তু খুব আৰাম পাব দেই হেতু কিন্তু মই কম পিন্ধি আপোনালোকে খুব আৰাম পাব কাপোৰযোৰ কাৰণ কাপোৰ এযোৰ দেখিবলৈ ধুনীয়া হলেই নহব আমি পিন্ধিও আৰাম পাব লাগিব এযোৰ সব এখন আহিব তাৰে মেখেলাখন এটো থাকিব ব্লাউজৰ পিছ এটো হাতত থাকিব পাৰি আৰু তাৰে পাৰিখিনি মই দেখুৱাই দিছো এখিনি আহিব সব তাৰে পাৰিখিনি যদি ভাল লাগিছে তেনেহলে সোনকালে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব দাম হৈছে 1400 টকা আৰু এযোৰ দেখুৱাছো এযোৰ লাইট পেৰট গ্ৰীনত সৰি লাইট মেহেন্দি গ্ৰীনতে আছে আসলটো থাকিব পিংক আৰু ব্লু নেভি ব্লু আৰু গোটে গাতে এনেকে সৰুকে পিংক কালাৰ ফুলখিনি বাছিছে নতুন ষ্টক যথেষ্টখিনি আহিছে হেতু কাৰণে আপোনালোকক অকমান সৰকে কাপোৰ দেখুৱাই দিছো পূজাৰ আগত যেহেতু পূজাও সমু চাপি আহিছে দেৰিকে দেখুৱাই থাকিলে আপোনালোকে লবৰ কাৰণে অসুবিধা হ'ব যেহেতু কাপোৰযোৰ ৰেডি নহব হেতু কাৰণে আগতীয়াকৈ দেখুৱাইছো যদি আপোনালোকৰ ভাল লাগে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব এখন আহিছে সব তাৰে মেখেলাখন ব্লাউজৰ পিছটো সিম্পল হ'ব তাতে এনেকুৱা এটা পাৰি থাকিব যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালে পঠাব তেনেহলে মই কাপোৰ আজি দেখুৱাই ইমানতে সামৰিম খুব সোনকালে আকৌ নতুন কালেকচন লৈ পেলাই আপোনালোকৰ ওচৰলৈ আহিম যদি আপোনালোকৰ ভাল লাগে তেনেহলে সোনকালে বেছি পলম নকৰিব যেহেতু ষ্টক মোৰ কম যিসকলে ফাৰ্স্ট পেমেন্ট কৰি পেলাই বুকিং কৰিব তেওঁলোকে কাপোৰ পাব আৰু কালাৰ গুণত কাপোৰ পূজাৰ আগত আৰু ৰিষ্টক নহব পূজাৰ পিছত আপোনালোকে পাব নেক্সট ভিডিঅ'ত মই আপোনালোকক আকৌ নতুন কালেকচন লৈ পেলাই আহিম বহুতে বগা ৰঙটো বিচাৰি আছে মই বগাত আকৌ লৈ পেলাই আহিম যদি আপোনালোকৰ ভাল লাগে তেনেহলে সোনকালে যোগাযোগ কৰিব আৰু আশা কৰো আপোনালোকে যি সকলে মোৰ পৰা নতুনকে কাপোৰ লৈছে তেওঁলোকে মোৰ কাপোৰৰ কোৱালিটি কেনেকুৱা পাইছে প্লিজ এটা কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি আপোনালোকৰ মোৰ কাপোৰৰ কালেকচন ভাল লাগিছে তেনেহলে সাবস্ক্ৰাইব কৰিব লাইক আৰু কমেন্ট কৰিব আৰু মোৰ চেনেলটো আগুৱাই লৈ যাব বুলি আশা কৰিছো
তেনেহ'লে মই মধুস্মিতা শইকীয়াই আপোনালোক সকলোকে লুক্স বুটিকলৈ স্বাগতম জনাই আজিৰ মই ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।